মানব বেহাৰ এক সঞ্চালকক খবৰে এতিয়া হতচকিত কৰি তুলিছে সকলোকে ঘটনাটো সংঘটিত হৈছে ৰঙাপৰাৰ নাহৰনি গ্ৰান্তত এগৰাকী কণমানি শিশু ক্লাছ 2ত পঢ়ে ছাত্ৰীগৰাকীয়ে মাক দেউতাক নথকা ছাত্ৰীগৰাকীয়ে নিজৰ খুৰাক খুৰিয়েকৰ লগত থাকি পঢ়া শুনা কৰিছিল কিন্তু সেই ছাত্ৰীগৰাকীৰ ওপৰত চকু ৰাখিছিল নিজ গাঁৱৰে তিনিজন লোকে কোনোমতে ফুচলাই ষড়যন্ত্ৰ কৰি ছাত্ৰীগৰাকীক লৈ যায় বিক্ৰী কৰিবলৈ অৰুণাচললৈ আৰু ছাত্ৰীগৰাকীৰ জীৱনৰ মূল্য নিৰ্ধাৰণ কৰে 1,80,000 টকা হয় বৰ্তমান আমি থানাত জমা দিছোঁ তিনিজন কি নাম হয় তিনিজনৰ প্ৰথমজন হৈ গ'ল আপোনাৰ চানু গড়াইক বাপেক ৰামলাল গড়াইক ছেকেণ্ডজন নুমল বসুমতাৰী আৰু তিনি নম্বৰৰ জেবিত দৈমাৰী লিখা না বসুমতাৰী নাজানো বোলো আৰু ভালকৈ আমি চিনি পাওঁ কস্তুৰবা গান্ধী বিদ্যালয় মন প্ৰেষ্টিজিয়াছ আৰু মন স্কুলৰ চকীদাৰ হয় আৰু তেওঁ এইবিলাক কামত জড়িত পাই দুখ পাইছোঁ অলপ সামাজিকভাৱে আমি চবেই দুখ পাইছোঁ অৰুণাচলত ক'ত বেচিলে একজেক্ট এড্ৰেছটো এতিয়া আমি পোৱা নাই কিন্তু অৰুণাচলত লৈ গৈ থকা অৱস্থাতে গাঁওৰক্ষী বাহিনীৰ চকু পৰে লোক তিনিজনৰ লগত থকা সেই কণমানি ছাত্ৰীগৰাকীৰ ওপৰত তেওঁলোকৰ সন্দেহ উপজে আৰু তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰশ্ন কৰে সেই লোক তিনিজনক যেতিয়া প্ৰশ্ন কৰে তেতিয়া এই সমগ্ৰ ঘটনা পোহৰলৈ আহে আৰু তাৰপিছত লোকসকলে উত্তম মাধ্যম দিয়ে লোককেইজনক তেওঁলোকে কিছু সময় তাতে ৰাখি থয় আৰু তাৰপিছত আৰক্ষীক খবৰ দিয়ে সন্ধানহীন হৈ থকা ইতিমধ্যে এই কণমানিগৰাকীৰ সন্ধান লাভ কৰিছে গাঁওবাসী আৰু উৎফুল্লিত হৈ পৰিছে আৰু অৰুণাচলৰ পৰা অতি শীঘ্ৰে যাতে অসমলৈ লৈ আহিব পাৰে তাৰ বাবে এতিয়া দাবী জনাইছে ইতিমধ্যে খবৰ অনুসৰি অৰুণাচলৰ পৰা অসম আৰক্ষীয়ে ছাত্ৰীগৰাকীক আনিবৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে কিন্তু এনেধৰণৰ ঘটনা সংঘটিত হোৱাত এতিয়া মৰ্মাহত হৈ পৰিছে গাঁওবাসী